মিজোৰামত লকডাউনৰ আগৰ দৃশ্য আমি এনেই অলপ ওলাই গৈছিলোঁ। তেতিয়া সকলো খোলা আছিল, ছেক্রেটারিয়েট বিল্ডিং হয় মিজোৰামৰ। সেইদিনাখন চাগে ছেটাৰডে আছিল নেকি, মাৰ্কেট বহে। ইয়াত মই আপোনালোকক বজাৰ দেখুৱাম, যেতিয়া কোৱা গৰ্দৰে হ'ব তেতিয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইয়াত মানে আপোনাৰ অকল মহিলাৰ বজাৰ হয়, প্ৰায় মহিলাই বহে ইয়াত, সকলো বস্তু বাহানি আপোনাৰ মহিলাই বিকে। ধৰি লওক ষ্টেচনাৰী হওক বা গ্ৰচাৰী, প্ৰায়বিলাক দোকানত মহিলাই থাকে, আনকি হাৰ্ডৱেৰ দোকানটো থাকে। দেখাম আপোনালোকক, চেষ্টা কৰিম আপোনালোকক দেখাবলৈ। ছাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো প্লিজ।